Hello everyone, তোমালোক আটাইকে তোমালোকৰ প্ৰিয় চেনেল আসাম কোৰ্ছলৈ মই দেৱজিতে স্বাগতম জনাইছো আৰু আজিৰ ভিডিঅ'টিত আমি আলোচনা কৰিম অনুশীলনী 4.1 ইতিমধ্যে ইয়াৰ আগৰ ভিডিঅ'সমূহত আমি এইটো যেটো অধ্যায় দ্বিঘাত সমীকৰণ সম্পৰ্কত বিশদভাৱে আমি আলোচনা কৰিছো দ্বিঘাত সমীকৰণৰ সংজ্ঞাকে ধৰি দ্বিঘাত সমীকৰণ সমাধানৰ বিভিন্ন পদ্ধতি এই বিষয়ে আমি আলোচনা কৰিছো আৰু আজিৰ ভিডিঅ'টিত আমি আলোচনা কৰিম অনুশীলনী 4.1 আৰু ইয়াত মূলত আমি কি কৰিব লাগে এই গোটেইখিনিক দ্বিঘাত সমীকৰণৰ যেটো ষ্টেণ্ডাৰ্ড ফৰ্ম হেতুলৈকে আমি ট্ৰান্সফৰ্ম কৰিব লাগে বৰ বিশেষ বহুত বেছি টাফ নহয় x plus 1 whole square equal to 2 into x minus 3 এটা এটুক আমি দ্বিঘাত সমীকৰণৰ আৰ্হিটোলৈকে ট্ৰান্সফৰ্ম কৰিব লাগে ট্ৰান্সফৰ্ম কৰোতে আমি এটো কথা মনত ৰাখিব লাগিব যে এটা দ্বিঘাত সমীকৰণৰ আৰ্হিটো কি ধৰণৰ হ'ব পাৰে দ্বিঘাত সমীকৰণ এটা আমি কি ধৰণৰ হ'ব পাৰে যে দ্বিঘাত সমীকৰণটো সদায় ax square plus bx plus c equal to 0 এই ধৰণৰ হ'ব লাগিব আৰু ইয়াত a এটো শূন্য হ'ব নোৱাৰে a not equal to 0 এটো এটা কন্ডিশন আছে এটো 0 হ'ব নোৱাৰে কিয় 0 হ'ব নোৱাৰে কাৰণ d ঘাত কি হ'ব লাগিব যেটো অজ্ঞাত ৰাখি আছে তাৰ ঘাত কিমান হ'ব লাগিব 2 আৰু এটোৱে যদি 0 হৈ যায় হহকটো যদি 0 হয় a0 মানে x স্কয়াৰৰ হহক 0 আৰু x স্কয়াৰৰ হহকটো যদি শূন্য হৈ যায় তেতিয়াহলে এই ঘাত মানে ঘাতটো 2 হৈ নাথাকিব সমীকৰণটোৰ ঘাতটো 2 হৈ নাথাকিব কাৰণ এই টাৰ্মসটো এই পদটো শূন্য হৈ যাব তেতিয়া এইটো যদি শূন্য হৈ যায় আমাৰ থাকি যাব কোনখিনি bx plus c equal to 0 আৰু bx plus c হলে x ৰ ঘাত কিমান থাকি যাব 1 আৰু এটো দ্বিঘাত সমীকৰণ নহল সেই কাৰণে আমাৰ এটো 0 হ'ব নোৱাৰে সো এই ধৰণৰ আহিলৈকে আমি গোটেইখিনিকে মানে এক নম্বৰ ৰত আমাৰ যিখিনি দিয়া আছে এই গোটেইখিনিক আমি এই ধৰণৰ আহিলৈকে ট্ৰান্সফৰ্ম কৰিব লাগিব এটা সম এটো আমি a plus b whole square ফৰ্মুলাত ব্ৰেকডাউন কৰি দিব পাৰো x plus 1 whole square আছে সো a plus b whole square ফৰ্মুলা মতে আমাৰ কি হয় x square a square plus 2a plus b plus b square a square plus 2ab 2ab plus b square equal to 2 into x twice x minus 2 into 3 this one is 6 x square plus 2 into 1 twice x plus 1 square this one is 1 equal to twice x minus 6 etia x square plus twice x plus 1 minus twice x plus 6 equal to 0 x square twice x minus twice x দুই ফালৰ পৰা twice x minus twice x 0 1 plus 6 it will be 7 x square plus 7 equal to 0 এটো আমি যেটো কৈছিলো যে দ্বিঘাত সমীকৰণৰ যেটো স্ট্যান্ডাৰ্ড ফৰ্ম দ্বিঘাত সমীকৰণবোৰ কি ধৰণৰ হ'ব লাগে ax square plus bx plus c equal to 0 যত a not equal to 0 এই ধৰণৰ হ'ব লাগে এটা এটো হয় নে নহয় ইয়াত x squareৰ হহক কিমান হহক কোএফিচিয়েন্ট অফ x square হৈ আছে 1 হেতুটো নন জিৰো নাম্বাৰ এটা 1 which is non zero number তাৰ মানে এটো কন্ডিশন স্যাটিসফাই কৰি আছে bx plus c ইয়াতে 7 and b is equal to 0 সো এটো আমাৰ এটা দ্বিঘাত সমীকৰণ হ'ব তাৰ মানে আমি ইয়াত লিখিব পাৰো যেটো a এটো যেটো ax square plus bx plus c equal to 0 আৰ্হিৰ এটো এই ধৰণৰ হয় যত a to 0 হোৱা নাই ইয়াতে লিখি দিব পাৰি a not equal to 0 আৰ্হিৰ এই ধৰণৰ সমীকৰণ হয় গটিকে আমি কি ক'ব পাৰো এই যেটো আমাৰ সমীকৰণ দিয়া আছিল এটো এটা দ্বিঘাত সমীকৰণ হয় এটাকে দ্বিঘাত সমীকৰণৰ আৰ্হিত
প্ৰকাশ কৰিব পাৰি এটো এটা নেক্সট আমি আৰু দুটামান চাও x plus 2 ইয়াত আছে number 7 x plus 2 whole cube equal to 2x into x square minus 1 x plus 2 whole cube equal to 2x into x square minus 1 এটা এটো আমি a plus b whole cube formula মই ভাবো তোমালোক আটাই a plus b whole cube formula ইতিমধ্যে জানাই ঠিক আছে মই তথাপিতো বাৰু এবাৰ লিখি দিছো a plus b whole cube formula টো হৈছে এটো a cube plus 3 a square b plus 3 a b square plus b cube এটো হৈছে a plus b whole cube formula আৰু এটো আমি ইয়াতে ইউজ কৰিম x plus 2 whole cube so x cube plus 3 a square মানে x square ইয়াতে a মানে x আছে না in place of a ইয়াত কি আছে x আছে so 3x square in place of b ইয়াত কি আছে 2 আছে so 3x square into 2 plus 3x into 2 square 3a b square হৈ যাব so 3x into 2 square plus b cube so it will be 2 cube equal to 2x cube 2x into x square 2x cube minus 2x into 1 so it will be 2x etia x cube plus 3 into 6x square plus 3 into 4 হৈ যাব এটো 12x plus 8 equal to 2x cube minus 2x x cube minus 2x cube plus 6x square plus 12x plus 2x plus 8 equal to 0 x cube minus 2x cube so it will be minus x cube plus 6x square plus 14x plus 8 equal to 0 এটা a2 a এর হোল নে নাই ax square plus bx plus c equal to 0 jot a not equal to 0 a এর হোল নে নাই এই সমীকৰণটো কাৰণ ইয়াত যেটো হাইয়েস্ট পাৱাৰ আছে x ৰ হেতু কি আছে 2 আছে আৰু ইয়াত হাইয়েস্ট পাৱাৰ কিমান আছে 3 আছে সো এটো দ্বিঘাত সমীকৰণ হল জানো নহল তাৰ মানে এই যেটো আমাৰ সমীকৰণ দিয়া আছে এই সমীকৰণটো দ্বিঘাত সমীকৰণৰ আৰ্হিত প্ৰকাশ কৰিব নোৱাৰি তাৰ মানে এই সমীকৰণটো দ্বিঘাত সমীকৰণ হয় ওটা আমি লিখিম ইয়াতে যে প্ৰদত্ত সমীকৰণটো দ্বিঘাত সমীকৰণৰ আৰ্হিত প্ৰকাশ কৰিব নোৱাৰি এটা এই ধৰণৰে হাসিলে এই যেটো অনুশীলনী 4.1 ৰ 1 নম্বৰত আমাৰ যিখিনি কোৱেশ্চন দিয়া আছে গোটেইখিনি এই ধৰণৰ হয় সিম্পল যে আমি চাব লাগে ax স্কয়াৰ প্লাস সমীকৰণটো সমাধান কৰিম সিম্পলিফাই কৰি আমি চাম যে এটো ax স্কয়াৰ প্লাস bx প্লাস c জোট a not equal to 0 আৰ হয় নে নহয় যদি হয় তেতিয়াহলে এই দ্বিঘাত সমীকৰণ হৈ যাব আৰু যদি নহয় তেতিয়া এই দ্বিঘাত সমীকৰণ নহব এটা এইটো অনুশীলনীতে কোৱেশ্চন নম্বৰ 2 যেটো আছে 2 1 এটো আমি দ্বিঘাত সমীকৰণৰ আৰ্হিতে প্ৰকাশ কৰিব লাগে এইকিটাকো সমাধানটো আমি সমাধানৰ পদ্ধতি দ্বিঘাত সমীকৰণ সমাধানৰ পদ্ধতি যদিও আমি ইতিমধ্যে আলোচনা কৰিছো আৰু তথাপিতো সমীকৰণ সমাধানৰ পদ্ধতিসমূহ তাৰ যিখিনি প্ৰশ্ন আছে এইখিনি অনুশীলনী 4.2 পৰা আমাৰ আৰম্ভ হ'ব সো তাত আমি আলোচনা কৰিম বিশদভাৱে এতিয়া আমি ইয়াত জাস্ট দ্বিঘাত সমীকৰণৰ আৰ্হিত কিদৰে প্ৰকাশ কৰিব পাৰো হেতুই আমি কৰিম সো ইয়াত কি বুলি কোৱা হৈছে যে আয়তাকাৰ মাটি এটুকুৰাৰ কালি দিয়া আছে আমাক 528 বৰ্গ মিটাৰ দিয়া আছে আয়তাকাৰ পথাৰ এখনৰ মাটি কালি কিমান বুলি কোৱা আছে 528
স্কয়ার মিটার বুলি মিটার স্কয়ার বুলি আমি লিখিব পাৰো নটো বর্গ মিটার বুলি লিখি দিব পাৰো বর্গ মিটার আৰু মিটার স্কয়ার এটো একেটাই কথা সো 528 মিটার স্কয়ার আৰু মাটি টুকুৰাৰ যেটো দিক হয় হেতু প্ৰস্থত কৰি more than twice its breadth প্ৰস্থত কৰি 2 মিটাৰ বেছি হয় সো প্ৰস্থ যদি b হয় সাপোজ তেতিয়া হলে দিক কিমান হ'ব তাৰ 2 গুণত কৰি more than twice its breadth সো 2 গুণত কৰি বেছি হৈ যায় one more হয় ধৰা হল গতিকে আমি যেটো দিকটো প্ৰস্থত কৰি বেছি গতিকে প্ৰস্থ ধৰি লওঁ ধৰা হল আয়তাকাৰ পথাৰখনৰ দিশ b এতেকে আয়তাকাৰ পথাৰখনৰ দিশ নহয় সৰি ইয়াতে আমি প্ৰস্থ ধৰিম দেই দিশটো প্ৰস্থত কৰি 2 গুণত কৰি 1 বেছি গতিকে আমি প্ৰস্থ ধৰিম এতেকে আয়তাকাৰ পথাৰখনৰ দিক কিমান হ'ব ইয়াৰ 2 গুণত কৰি 1 বেছি সো এটো হৈছে আয়তাকাৰ পথাৰখনৰ দিশ এটা আমি জানো যে আয়তৰ কালি মানে কি হয় দিশ পূৰণ প্ৰস্থ হয় না আয়তৰ কালি আমি জানো যে এটো x বুলিও লব পাৰা y বুলিও লব পাৰা এটো যিকোনো লব পাৰা এটো x বুলিও লব পাৰা একো কথা নাই b মানে ব্ৰেড তো x বুলিও লব পাৰা দেই আমি জানো যে আয়তৰ কালি সমান কি হয় দিক পূৰণ প্ৰস্থ আয়তৰ কালি মানে কি দিক পূৰণ প্ৰস্থ হয় আয়তৰ কালি হৈছে দিক পূৰণ প্ৰস্থ গতিকে আয়তৰ কালি কিমান দিয়া আছে এটা আয়তাকাৰ পথাৰখনৰ কালি দিয়া আছে আমাক 528 বৰ্গ মিটাৰ গতিকে ইয়াত ঠাইত আমি লিখিব পাৰো 528 মিটাৰ স্কয়াৰ আৰু দিক কিমান দিয়া আছে twice x + 1 এটো হৈছে দিক প্ৰস্থ কিমান দিয়া আছে এটো হৈছে x সো এটো আমাৰ আলটিমেটলি কি হৈ যাব 528 = twice x into x 2x square x into 1 it হৈ যাব x so ultimately 2x square plus x minus 528 which is equal to 0 এটা আমি এটো দ্বিঘাত সমীকৰণ হয় না নহয় দ্বিঘাত সমীকৰণৰ আধাৰ প্ৰকাশ হল নে নহল 2x square plus x minus 528 equal to 0 এটুক আমি ax square plus bx plus c equal to 0 jot a not equal to 0 আর হে প্রকাশ কৰিব পাৰিম নে নাই এটো প্ৰকাশ হৈ আছে নাই এটো আর হে আছে নাই ax square plus bx plus c where a not equal to 0 আর হে আছে নাই নিশ্চয় আছে কাৰণ a to ইয়াতে 0 নহয় a equal to ইয়াতে কি 2 x square ৰ হওক ইয়াতে 2 আৰু ইয়াতে x square ৰ হওক a গটিকে a to 0 নহয় আৰু plus bx এটো b ঠাইটো 1 আছে ইয়াতে হওক হিচাপে plus c ধ্ৰুবক কনস্ট্যান্ট টার্মস সো এটো ফর্মতে আছে গটিকে ইয়াত আমাৰ এটোই কি হৈ যাব দ্বিঘাত সমীকৰণ হৈ যাব The product of two consecutive integers is 306 দুটা ক্ৰমিক যোগাত্মক অখণ্ড সংখ্যাৰ যেটো পূৰণফল হেতু 306 বুলি আমাক দিয়া আছে সো এটা তোমালোকে ক্ৰমিক মানে কি বুজি পাইছা ক্ৰমিক মানে এটাৰ পিছত এটা সাবসিকুৱেন্টলি যেনে কোৱা আমি সাপোজ 1 ৰ পিছত কি আহে 2 আহে তাৰ পিছত কি আহে 3 আহে তাৰ পিছত 4 5 মানে আমি যদি স্বাভাৱিক সংখ্যাৰ কথা কওঁ তেতিয়া হলে এইটো প্যাটাৰ্নত আমাৰ সংখ্যাখিনি থাকে এটা ইয়াত চাহন 1 ৰ পিছত 2 পাওতে আমি কি কৰি দিছো 1 এড কৰি দিছো 2 ৰ পিছত 3 পাওতে আমি কি কৰি দিছো 1 এড কৰি দিছো 3 ৰ পিছত 4 পোৱাৰ কাৰণে আমি 1 এড কৰি দিছো 4 ৰ পিছত 5 পোৱাৰ কাৰণে আমি 1 এড কৰি দিছো আৰু কোৱেশ্চনটো যেটো যোগাত্মক অখণ্ড সংখ্যাৰ কথাই কৈছে গতিকে আমিও ইয়াতে যোগাত্মক অখণ্ড সংখ্যাৰ কথাই পাতিছো এটা ইয়াতে 5 ৰ পিছত 6 পোৱাৰ কাৰণে 1 এড কৰি দিব লাগিব 6 ৰ পিছত 7 পোৱাৰ কাৰণে আমি 1 এড কৰিব লাগিব তাৰ মানে আমি ইয়াৰ দ্বাৰা এটোই বুজি আছো যে সাবসিকুৱেন্ট নাম্বাৰ পোৱাৰ কাৰণে
এটাৰ লগত আমি কি কৰিব লাগিব 1 এড কৰি যাব লাগিব ইয়াত সাপোজ আমি কৰবাত গৈ এটা সংখ্যা x পালো এটা তাৰ পিছৰ সংখ্যাটো পোৱাৰ কাৰণে আমি কি কৰিব লাগিব তাৰ লগত 1 এড কৰি দিম x পালো সো x ৰ লগত 1 এড কৰি দিম তাৰ মানে যদি আমি সংখ্যাটো ধৰা হল যদি আমি এটা সংখ্যা x লও তেতিয়াহলে তাৰ পিছৰ সংখ্যাটো কি হ'ব যদি আমি যিকোনো এটা সংখ্যা কাৰণ ইয়াতে কোনটো হ'ব আমি নাজানো 1 2 3 4 5 6 ৰ কি হ'ব আমি নাজানো গতে আমি ধৰি ললো সংখ্যাটো x হ'ব এটা যদি x হয় তেতিয়াহলে তাৰ পিছৰ সংখ্যাটো আমি কি পাম x + 1 নহব জানো কাৰণ 4 হলে 5 হয় 5 পোৱাৰ কাৰণে 4 ৰ লগত 1 প্লাস কৰিব লাগিব এটা যদি এটা সংখ্যা আমি x বুলি ধৰো তাৰ লগত তাৰ পিছৰ সংখ্যাটো পোৱাৰ কাৰণে আমি কি কৰিব লাগিব +1 কৰিব লাগিব কাৰ লগত x ৰ লগত তো x + 1 হৈ যাব এটা যদি x হয় আনটো x + 1 গতিকে ধৰা হল ধৰা হল ক্ৰমিক যোগাত্মক সংখ্যা দুটা ক্ৰমে x আৰু কি হ'ব x + 1 হ'ব তাৰ পিছৰটো 1 এড কৰিম এটা এই দুইটা সংখ্যাৰ পূৰণফল কি বুলি কোৱা আছে দিয়া আছে বা প্ৰশ্নমতে প্ৰশ্নটো আমাক কি বুলি কোৱা হৈছে দুটা ক্ৰমিক যোগাত্মক অখণ্ড সংখ্যাৰ পূৰণফল কিমান বুলি কোৱা আছে 306 সো হে কাৰণে এটা সংখ্যা যদি x হয় তাৰ পিছৰটো x + 1 হ'ব তাৰ মানে x * x + 1 = 306 x * x কিমান হৈ যাব এটো x² x * 1 x = 306 x² + x - 306 = 0 সো এটো দ্বিঘাত সমীকৰণ হল নে নাই এটা এটো ax² + bx + c = 0 যত a ≠ 0 এটো আহি আছে নাই নিশ্চয় আছে কাৰণ ax² এ ঠাইত কি আছে হৰক হিচাপে 1 আছে bx b ঠাইত হৰক হিচাপে 1 আছে c কনস্ট্যান্ট আৰু ধ্ৰুবক 306 আছে সো এটোৱে ax² + bx + c আহিলে এটা ইয়াৰ সমাধান কি হ'ব এটো আমি ইয়াৰ পিছৰ অধ্যায় অনুশীলনী 4.2 পৰা আমি এই সম্পৰ্কত আলোচনা কৰিম বিশদভাৱে সো আজিলৈ মানে বাকিখিনি ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত আমি আলোচনা কৰিম থ্যাংক ইউ